Hello everyone, প্ৰত্যেককে স্বাগতম জনাইছো আডা 24/7 নৰ্থ ইষ্টলৈকে আৰু আশা কৰিছো প্ৰত্যেকই নিজৰ প্ৰিপাৰেচন কৰি গৈ আছে আজি এই সেশনত আমি কৰিম যে কোৱান্টছৰ IBPS RRB স্কেল 1 আৰু এসিস্টেন্টৰ কাৰণে কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ ইয়াত থাকিব কিছুমান DI কোৱেশ্চনছ ডাটা ইন্টাৰপ্ৰিটেশনৰ কোৱেশ্চনছ আৰু থাকিব আমাৰ মেইনলি এৰিথমেটিক কোৱেশ্চনছ ৰাইট যিখিনি এৰিথমেটিকৰ কোৱেশ্চন ফ্ৰিকুৱেন্টলি আমাৰ এক্সামত আহি থাকে যেনে পাৰ্চেন্টেজৰ কোৱেশ্চনছ প্ৰফিট এণ্ড লছৰ কোৱেশ্চনছ ৰাইট ৰেশিওৰ কোৱেশ্চনছ হোক সিম্পল কম্পাউণ্ড ইন্টাৰেষ্টৰ কোৱেশ্চন এনেকুৱা ধৰণৰ এৰিথমেটিকৰ কোৱেশ্চনছ বিভিন্ন ধৰণৰ কোৱেশ্চনছ আমাৰ এক্সামত হোৰা দেখা যায় যেনে পাৰ্টনাৰশ্বিপৰ কোৱেশ্চন এটা নহয় এটা হলেও আহিবই তোমালোকৰ এক্সামত ই স্কেল 1 এ হোক নাইবা অফিস অ্যাসিস্ট্যান্ট এ হোক ফাইন এই তেনেকুৱা ধৰণৰ কোৱেশ্চনছ আমি ডিসকাস কৰিম যিবিলাক কোৱেশ্চনছ অত্যন্ত ইম্পৰ্টেন্ট সো প্ৰত্যেককে ভালকে চাই যাবা আৰু প্ৰত্যেককে নিজে কৰি যাবা কোৱেশ্চন বিলাক তাৰ পাছত তোমালোকে আনসাৰ দিবৰ কাৰণে যত্ন কৰিবা ঠিক আছে তো সেশনটো স্টাৰ্ট কৰো এইবিলাক ব্যাচ হয় 20 নৱেম্বৰৰ পৰা স্টাৰ্ট হৈ আছে তোমালোকৰ ব্যাচখিনি প্ৰথমতে দেখাই লৈছো এইটো এটা ব্যাচ পাঞ্জাব নেচনেল বেংকৰ LBOৰ ব্যাচ হয় এইটো এটা তোমাৰ ECEC পিওৰ ব্যাচ হয় তো তোমালোকে যদি ইচ্ছা কৰা তেন্তে ইউ ক্যান টেক সো আৰু তোমালোকক মই সেশনটো স্টাৰ্ট হোৱাৰ আগতে এটা কথা কৈ লওঁ যে আড্ডা 24/7ৰ যেটো আমাৰ অফিচিয়েল এপ এই এপটো প্ৰত্যেককে নিজৰ ফোনত ডাউনলোড কৰি লোৱা ডেসক্ৰিপশনত লিংক আছে লিংকৰ পৰা তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা ঠিক আছে ইয়াতে তোমালোকে কারেন্ট অ্যাফেয়ার্স ডেইলি কারেন্ট অ্যাফেয়ার্স পাবা ডেইলি কুইজেস পাবা সাবজেক্ট ওয়াইজ কুইজ ম্যাগাজিনস পাওয়ার ক্যাপসুলস যি কোনো কনসেপ্ট ভিডিওস নোটস এন্ড আর্টিকেলস প্রিমিয়াম স্টাডি যি কোনো স্টাডি মেটেৰিয়েলছ লাগে বেংকৰ লাগে SSC লাগে ৰেলৱে লাগে সব গোটেইখিনি স্টাডি মেটেৰিয়েল তোমালোকে ইয়াৰ পৰাই সংগ্ৰহ কৰিব পাৰিবা আৰু আটাইতকৈ মেইন কথাটো হৈছে জব এলাৰ্ট যি কোনো এক্সামৰ কাৰণে যিটো নোটিফিকেশন ওলাই সেই নোটিফিকেশন তোমালোকে এই এপটোৰ যোগেৰে পাই যাবা ওকে লেটস স্টাৰ্ট দা সেশন প্ৰথম কোৱেশ্চনটো কি কৈছে চোৱা প্ৰথম কোৱেশ্চনটো কি কৈছে তোমালোকে প্ৰথমতে কৰিবৰ কাৰণে ট্ৰাই কৰিবা a man invested rupees 1600 in simple interest at X% per annum for 5 years and received interest of rupees 840 rupees receive kore as an interest if he invested the same amount in simple interest at X plus 5% per annum for 3 years then find the interest received in rupees so kiman toka hi interest pabo 3 বছৰৰ পিছত X plus 5% হুতৰ হাৰত যদি হি 1600 টকা ইনভেস্ট কৰে তেতিয়ালে কিমান ইন্টারেস্ট পাবো উলিয়াব দিছে এইটো কমপ্লিটলি আমাৰ সিম্পল ইন্টারেস্টৰ কোৱেশ্চন হয় আৰু সিম্পল ইন্টারেস্ট নামটো যিমান সিম্পল তাৰ কোৱেশ্চনটো হিমানেই সিম্পল আৰু তাৰ তৰিকাও হিমানেই সিম্পল হয় ক্লাস দিব স্যার কনসেপ্ট ওয়াইজ ওকে ফাইন নিউ পোস্ট কিবা আহিবনে স্যার আসাম গভৰ্ণমেণ্ট জব সব আহিব বিজুস কনসেপ্ট ওয়াইজ আমি সিম্পল কম্পাউণ্ড ইন্টারেস্ট অলৰেডি শিকিছো ইয়াতে RRB ৰ ক্লাছত তোমালোকে চাব পাৰা এই যেটো প্লেলিস্ট আছে IBPS RRB তাত তোমালোকে সিম্পল কম্পাউণ্ড ইন্টারেস্ট হোক প্ৰফিট এণ্ড লছ হোক এইবিলাক কোৱেশ্চনছ তোমালোকে চাব পাৰা পাৰ্চেন্টেজৰ ৰেশিও প্ৰপৰচনৰ গোটেইখিনি কোৱেশ্চনছ কনসেপ্ট দিয়া আছে তো এই কোৱেশ্চনটো এতিয়া আমি কৰিব কেনেকৈ লাগিব এই কোৱেশ্চনটো চোৱা ইয়াৰ আনসাৰ দিবৰ কাৰণে যত্ন কৰা আৰু বেংকৰ এক্সামত ভেৰিয়েবল বেসড কোৱেশ্চন চোৱা X% পাৰ এনাম ৰেটত আমাৰ ইনভেস্ট কৰিছে আৰু X plus 5% পাৰ এনাম ৰেটত ইনভেস্ট কৰিছে ভেৰিয়েবল থাকিবই ভেৰিয়েবল পাবাই আৰু ভেৰিয়েবল বেসড কোৱেশ্চনছ কেনেকৈ কৰিবা চাবা মোক প্ৰথম ষ্টেটমেন্টত কৈছে কি যে a man invested rupees 1600 in simple interest at X% per annum for 5 years এজন মানুহে 1600 টকা সিম্পল ইন্টারেস্টত X% per annumত 5 বছৰৰ কাৰণে ইনভেস্ট কৰোতে সেই মানুহজনে কিমান ইন্টারেস্ট পায় and received an interest of rupees 840 টকা হি ইন্টারেস্ট পায় ঠিক আছে যদি সেই মানুহজনে সেম এমাউন্ট মানে 1600 টকায়ে যদি সিম্পল ইন্টারেস্টত X plus 5% per annum হুতৰ হাৰত যদি 3 বছৰৰ কাৰণে ইনভেস্ট কৰে তেতিয়া হলে তাৰ ইন্টারেস্ট কিমান হ'ব এইখিনি উলিয়াব দিছে আমি ইয়াৰ পৰা প্ৰথমতে কি উলিয়াম প্ৰথম সেন্টেন্সৰ পৰা আমি X ৰ মান উলিয়াইলাম সেই X ৰ মানটো ইয়াত বহাই দিম তাৰ পাছত আমি ইন্টারেস্টৰ সিম্পল ইন্টারেস্টটো আমি ক্যালকুলেট কৰিম প্ৰথমতে চাও a man invested rupees 1600 in simple interest X% per annum for 5 years মানে X% per annum for 5 years মানে এক বছৰত X% কে X কে লয় সো তাৰ মানে 5 বছৰত কিমান হ'ব 5x% of 1600 এইখিনি হৈ গল ইন্টারেস্ট কিমান ইন্টারেস্ট পাই 840 rupees হি ইন্টারেস্ট পাই বুলি কৈছে ঠিক আছে তো ইয়াতে 0000 কাটি দিলু 4 দি যাব 4 4 গুণ 16 4 2 গুণ 8 4 1 গুণ 4 0 তাৰ পাছত 5 ৰে যদি আমি কাটো 5 4 গুণ 20 10 5 2 গুণ 10
2 যাব 2 2 গুণ 4 আৰু তোমাৰ 21 সো তাৰ মানে ইয়াতে মই x ৰ ভ্যালু কিমান পালো 21/2 পালো ঠিক আছে এইখিনি আমি কত বহাম next sentence should boham if he invested same amount simple interest x plus 5% for 3 years so tar mane x plus 5% for 3 years mane into 3/100 into কিমান same amount invest কৰিছে মানে 1600 টকা ইনভেস্ট কৰিব is equal to what আমাক খুদিছে ইন্টারেস্ট কিমান হ'ব এতিয়া ইয়াতে কি কৰিম ইয়াতে 0 0 মই কাটি দিলু বাৰু সো বাকি থাকি গল কিমান x plus 5 into 3 into 16 থাকি গল এটা চাবা এই x ৰ ভ্যালু তো মই এই 21/2 পাইছো নহয় এই 21/2 তো মই জাস্ট x ত পুট কৰি দিম মানে 21/2 plus 5 এলসিয়াম যদি লং 2 5 2 10 মানে ওপৰত থাকিব 31/2 into 3 into 16 or value to kiman hobo heto emor answer hobo right to iman khini jodi tumi calculate kora tetia hole tumi kiman baba 2 ere eito 3 bar gol 3 3 গুণ 9 kibara bhul hol neki yate 3 বছৰৰ কাৰণে 1600 টকা x plus 5% harot jodi tumar ki kore 31/3 31/2 into 3 ঠিক আছে into 16 ha ঠিক আছে এইটো ও 16 হ'ব লাগে ৰ এইটো 16 হ'ব লাগিছিল এইটো আমাৰ 16 হ'ব লাগিছিল 16 সো 2 এৰে যদি তুমি 8 বাৰ গল বাস ঠিক আছে এতিয়া তুমি ক্যালকুলেট কৰিব লাগে 3 গুণ 3 3 3 গুণ 9 সো তাৰ মানে ইয়াতে তুমি কিমান পাবা 93 into 8 কিমান হ'ব 8 2 8 3 গুণ 24 4 2 72 73 76 74 so answer kiman 744 হৈ যাব তাৰ right answer option number 3 is the correct answer Borani good morning Pavitra good morning all subjects okay class daily hobo na yes Pavitra class daily hobo question to buji paisa so answer ami kiman paisu 744 is the correct answer fine next question olake move koro next question to swa aru moi eta kotha কৈ আছো এই যেটো simple interest আৰু compound interest or যদি তোমালোকে concept খিনি বুজি পোৱা নাই তেতিয়া হলে IBPS RRB ৰ মোৰ যিখন playlist আছে সেই playlist খনত মই কৰোৱা আছে concept videos simple interest আৰু compound interest তোমালোকে তাত গৈ পেলাই চাব পাৰা চালে তোমালোকে এনেও বুজি পাবা next question olake ha next question to চাও question number 2 question number 2 ৰ answer to কি পাবা সোৱা question number 2 ত আমাক কৈছে কি তোমালোকে টাইম বেছি লৈ নাথাকিবা এটা কোৱেশ্চনত সবা a shopkeeper marked an article A is 25% above its cost price and allowed a 10% discount on it bas the shopkeeper earned a profit on article A of rupees 75 and the cost price of article B is 40% more than that of article A if he gets a 20% loss on article B then find the selling price of the article hey article tor B article tor selling price amar kimana khudise question to moi ako ebar bujai disu question not koise ki ejon shopkeeper e eta article A namor article tot kiman mark price lagaise 25% above the cost price hey article A tor cost price jiman asil hey cost price or ওপৰত cost price কে 25% বেছি কে mark price লগাই দিছে আৰু allowed a 10% discount দি পেলাই বিক্ৰী কৰি দিছে বাস তাৰ পাছত দিছে the shopkeeper earned a profit on article A rupees 75 এই তেতিয়া যেতিয়া 10% discount লগাই দিলে তাৰ পাছত এই shopkeeper জনে কিমান profit কৰিছে সেই article A tot 75 rupees article to A tot আমাৰ profit কৰিছে বুলি আমাক কৈছে বাস next goes and the cost price of article B aru eta amak article dise hey article B tor kotha koise hey article B tor cost price to kiman 40% more than that of the article A er jiman cost price asil A article tor jiman cost price asil B article tor cost price to 40% besi boli koise fine if he gets 20% loss on article B eta jodi B article tor jodi 20% loss hoi jai tar তেন্তে আমাক উলিয়াব দিছে সেলিং প্রাইস অফ আর্টিকেল বি হে আর্টিকেল বি তোর সেলিং প্রাইস তো কিমান হ'ব এইটো হৈছে কোৱেশ্চন তো ইয়াৰ আনসাৰ তুমি কি পাবা কৰিবা কেনেকৈ কোৱেশ্চন তো আনসাৰ আছে কিটা 642 688 672 698 666 666 কৰিবা কেনে কোৱেশ্চন তো অকমান ভাবি লোৱা কেনেকৈ কৰিবা সাবা চাই যাবা আমাক প্ৰথমতে এ আৰ্টিকেলটোৰ কথা কৈছে মই এ আৰ্টিকেলটোৰ কথাই ইয়াতে মই লিখিম ইয়াতে আৰ্টিকেল এ
মই কৈছে যে আৰ্টিকেল 8 ত কি কৰিছে শপকিপাৰ মাৰ্ক আৰ্টিকেল A is 25% above the cost priceৰ ওপৰত 25% বেছি হি মাৰ্ক প্ৰাইস লগাইছে আচ্ছা তো তাৰ মানে কষ্ট প্ৰাইস আৰু মাৰ্ক প্ৰাইসৰ মাজত মই কি পাই যাম ইয়াতে ৰেশিও পাই যাম এতিয়া এটা বস্তু চাবা 25% বেছি বুলি কৈছে সো 25% ক মই কি বুলি লিখিব পাৰো 25% ক মই 1/4 বুলি লিখিব পাৰো ৰাইট যদি কষ্ট প্ৰাইস তোমার কষ্ট প্রাইসতকে মার্ক প্রাইস তো 25% বেশি হয় তার মানে 4 ইউনিটকে 1 ইউনিট বেশি অর্থাৎ 4 ইউনিট যদি কষ্ট প্রাইস হয় মার্ক প্রাইস কিমান ইউনিট হ'ব 5 ইউনিট হ'ব বাস হৈ গল কষ্ট প্রাইস আৰু মার্ক প্রাইসৰ মাজত মই ৰেশিও পালো এতিয়া আমাক কৈছে এন্ড তাৰ পাছত কি কৰিছে এলাউ 10% ডিসকাউন্ট অন ইট 10% ডিসকাউন্ট দি দিছে কোড ডিসকাউন্ট কোড লাগে ডিসকাউন্ট সদায় আমাৰ মার্ক প্রাইসত লাগে তো তাৰ মানে যেতিয়া ই 10% ডিসকাউন্ট দি দিব 10% ডিসকাউন্ট কোড দিব মার্ক প্রাইসৰ ওপৰত দিব সো তাৰ মানে 10% ডিসকাউন্ট দিয়াৰ পিছত তাৰ মই সেলিং প্রাইস পাই যাম তো 5 ইনটু 10% বুলি কৈছে 10% ক মই কি বুলি লিখিব পাৰো 10% মানে 1/10 অৰ্থাৎ 10% ডিসকাউন্ট দিয়া মানে 10 ইউনিটৰ 1 ইউনিট কম ইউনিটত বিক্ৰী কৰিছে 10 ইউনিটৰ 1 কম ইউনিটত বিক্ৰী কৰিছে অৰ্থাৎ 9 ইউনিটত বিক্ৰী কৰিব দহৰ ফাইন 9 5 গুণ 45 তো তাৰ মানে মই সেলিং প্রাইস কিমান পাইছো সেলিং প্রাইস মই পাইছো 4.5 হৈ গল সেলিং প্রাইসৰ ইউনিট কিমান 4.5 এতিয়া মোক কৈছে কি the shopkeeper earned a profit on article A ₹75 এতিয়া সেই আৰ্টিকল A টোত শপকিপাৰে কিমান টকা প্ৰফিট কৰিছে 72 টকা প্ৰফিট কৰা বুলি কৈছে প্ৰফিট কি সেলিং প্ৰাইসৰ পৰা কষ্ট প্ৰাইসটো বিয়োগ কৰি দিয়া সেলিং প্ৰাইসৰ ইউনিট পাইছো মোৰ 4.5 ইউনিট কষ্ট প্ৰাইস পাইছো মই 4 ইউনিট সো গটিকে 4.5 ইউনিট minus 4 ইউনিট যদি মই মাইনাস কৰি দিও তেতিয়ালে মই 0.5 ইউনিট পাম আৰু এই 0.5 ইউনিট তো মোৰ প্ৰফিটৰ কিমান দিছে 75 rupees বুলি মোক কৈছে 0.5 ইউনিটৰ ভ্যালু যদি 75 rupees হয় 1 ইউনিটৰ ভ্যালু তুমি উলিয়াই লোৱা 1 ইউনিটৰ ভ্যালু কিমান হ'ব 75 ৰ ডাবল হ'ব 1 ৰ আধা 0.5 ৰ ডাবল 1 সো 75 ৰ ডাবল হ'ব কিমান 150 টকা 150 rupees হৈ গল বাস ইমান কিলৈকে ক্লিয়াৰ এতিয়া আমাক বি আৰ্টিকলটো লৈকে আহো বি আৰ্টিকলটোত কি কৈছে the cost price of article B is 40% more than that of A তাৰ মানে ইয়াতে cost price ৰ কথা কৈছে B আৰ্টিকলটোৰ B আৰ্টিকলটোৰ cost price কিমান 40% more than that of A এৰ কিমান আছিল 4 ইউনিট আছিল তো মই এতিয়া কি কৰিম A আৰ্টিকলটোৰ cost price তো মই উলিয়াই লম কাৰণ মোৰ 1 ইউনিটৰ ভ্যালু তো মই পাইছো 150 তো যদি 1 ইউনিটৰ ভ্যালু তো 150 rupees হয় তো 4 ইউনিটৰ ভ্যালু তো মোৰ কিমান হ'ব 15 4 গুণ 60 অৰ্থাৎ 600 টকা হ'ব সো এ আৰ্টিকলটোৰ কষ্ট প্ৰাইস মই কিমান পালো 600 rupees মই পাই গলো বাস এতিয়া কৈছে আৰ্টিকল বি টোৰ 40% more than that of A এ আৰ্টিকলটোৰ যিমান কষ্ট প্ৰাইস আছিল বি আৰ্টিকলটোৰ কষ্ট প্ৰাইস তো 40% বেছি 40% ক মই কি বুলি লিখিব পাৰো 2/5 বুলি মই লিখিব পাৰো অৰ্থাৎ এই যেটো 600 আছে A আৰ্টিকলটোৰ যেটো কষ্ট প্ৰাইস এই 600 rupees ক মই কি কৰিম 2/5 মই 40% এবাব কৈছো সো তাৰ মানে 7/5 এৰে মাল্টিপ্লাই কৰি দিম কিয় কাৰণ 40% বুলি কলে মই কি বুজি পাও 40% মানে মই ৰেশিওত যদি বা মই ফ্ৰ্যাকশনত যদি লিখিব লাগে তেতিয়ালে মই 2/5 লিখিম 5 ইউনিটৰ 2 ইউনিট বেছি তাৰ মানে ইয়াৰ কি হ'ব 7 ইউনিট বেছি হ'ব তো 7 বাই মই কিমান লিখিম 5 লিখিম বাস হৈ গল কষ্ট প্ৰাইস মোৰ বিৰ কষ্ট প্ৰাইস মোৰ উলাই গল বিৰ কষ্ট প্ৰাইস তুমি এতিয়া যদি উলোৱা ইয়াতে এইখিনি তুমি বিৰ কষ্ট প্ৰাইস পাবা 600 * 7/5 তুমি কষ্ট প্ৰাইস পাবা বিৰ বাস ক্যালকুলেশন কৰিব নালাগে নেক্সট এতিয়া মোক কৈছে কি চোৱা ইফ হি গেটস 20% লস যদি অন আৰ্টিকল বি এই আৰ্টিকল বি টোত যদি 20% লস হয় তো লসত যদি বিক্ৰী কৰে তাৰ মানে সেলিং প্ৰাইস মোৰ কিমান কষ্ট প্ৰাইস আছিল 600 * 7/5 এইখিনি আছিল ইনটু 20% লস মানে 1/5 20% can be written as 1/5 তাৰ মানে 5 ইউনিটৰ 1 ইউনিট যদি কম দামত বিক্ৰী কৰে অৰ্থাৎ মই কিমান বুলি লিখিম 4/5 বুলি মই লিখিম ইয়াতে রাইট ইমান খিনিলৈকে বুজি পালা তো এইটোৱে হৈ গল তাৰ সেলিং প্ৰাইস এতিয়া মই উলিয়াব কি দিছে ফাইন্ড দা সেলিং প্ৰাইস অফ আৰ্টিকল বি এইখিনি ক্যালকুলেশন কৰিলে তুমি যিমান পাবা সেইটোৱে তোমাৰ উত্তৰ এতিয়া মেইন কথাটো হৈছে মই ক্যালকুলেশন কৰিব লাগে ক্যালকুলেশন কেনেকৈ কৰিবা 5 দে 5 12 60 120 আৰু মই 5 ৰে এটো
হৰণ কৰি দিম 5 2 10 5 4 20 24 ইনটু সো তাৰ মানে মোৰ সেলিং প্ৰাইস কিমান হ'ব সেলিং প্ৰাইস 24 ইনটু 7 ইনটু 4 হৈ যাব ইয়াৰ সেলিং প্ৰাইস এইখিনি মই ক্যালকুলেশন কৰিব লাগে কেনেকৈ কৰিবা 7 4 গুণ এইখিনিত পাম 28 2 7 14 15 16 168 ইনটু 4 কৰিলে 8 4 গুণ 32 2 3 16 4 গুণ 64 64 65 66 67 672 হৈ যাব তাৰ সেলিং প্ৰাইস আৰ্টিকল বিৰ সেলিং প্ৰাইস কিমান 672 rupees সো আনসার কিমান অপশন নাম্বার 3 হৈ যাব ইয়াৰ কারেক্ট আনসার ক্লিয়ার एवरीवन প্ৰত্যেক ইমানখিনি লৈকে বুজি পাইছা বনানী পবিত্ৰ পিজুস মৌসুমী ক্লিয়ার তো আনসার কিমান পাবা 672 rupees হৈ যাব আর্টিকল বিৰ সেলিং প্ৰাইস এতিয়া কথাটো হৈছে এই কোৱেশ্চনটো আৰু শৰ্ট ফৰ্মত কৰিব পাৰি কিন্তু ইমান শৰ্ট ফৰ্মত তোমালোকক দেখুৱা নাই কাৰণ এই বস্তুবিলাক তোমালোকে ভালকে জানিব লাগিব তোমালোকে এবাৰ প্ৰফিট এণ্ড লছৰ যেটো কনসেপ্ট ভিডিওস মই বনাইছো কনসেপ্ট ক্লাস এটো আছে সেই কনসেপ্ট ক্লাসটো এবাৰ চাই লোৱা তেতিয়াহলে এইখিনি বস্তু তোমালোকে বুজি পাবা পাৰ্সেন্টেজ ৰেশিও প্ৰপৰশন আৰু প্ৰফিট লছৰ মাজত জাস্ট ৰেশিও আৰু পাৰ্সেন্টেজৰ যেটো সম্পৰ্ক যেটো ৰিলেশন সেই বস্তুখিনি তোমালোকে জানিলে ইজিলি কৰিব পাৰিবা কোৱেশ্চন বিলাক ৰাইট নেক্সট কোৱেশ্চনলৈকে মুভ কৰা নেক্সট কোৱেশ্চনটো চাও Next question number 3. Question number 3 কি কৈছে A car travels from city A to city B at a speed of 60 km per hour and returns from city B to city A at a speed of 90 km per hour. Find the average speed of the car during the entire journey. এই কাৰখনৰ entire journey হি যিমান জাৰ্নি কৰিলে তাৰ এভাৰেজ স্পিড উলিয়াব দিছে এতিয়া এটা বস্তু ইয়াতে ধ্যান দি বেলাই চাবা এইখন সাপোজ এ কাৰ ট্ৰেভেল সিটি এ টু সিটি বি এইখন সিটি এ সাপোজ এইখন সিটি বি এতিয়া কৰিছে কি সিটি এ আৰু সিটি বি ৰ মাজৰ যেটো ডিসটেন্স থাকিব এৰ পৰা বি লৈকে যাওতে যিমান ডিসটেন্স হ'ব বি ৰ পৰা এ লৈকে হওতেও সেম ডিসটেন্স হ'ব ৰাইট কৈছে কি সিটি এৰ পৰা যেতিয়া সিটি বি লৈকে যাব তেতিয়াহলে হি কিমান স্পিডত যায় 60 কিলোমিটাৰ পাৰ আৱাৰ স্পিডত যায় বুলি মোক কৈছে ওকে ফাইন and কৈছে and returns from city B to city A এই city B ৰ পৰা A লৈকে ৰিটাৰ্ন কৰে তাৰ মানে B ৰ পৰা যেতিয়া A লৈকে আহিব কিমান স্পিডত 90 কিলোমিটাৰ পাৰ আৱাৰ স্পিডত ই আহিব বুলি মোক কৈছে পাস এতিয়া মোক এভাৰেজ স্পিড লাগে এভাৰেজ স্পিড আমি কি পাও এভাৰেজ স্পিড ইকুৱেল টু টোটাল ডিসটেন্স বাই টোটাল টাইম পাও এটো আমাৰ এভাৰেজ স্পিডৰ এটা ফৰ্মুলা কিন্তু এই যেটো কোৱেশ্চন আছে এই কোৱেশ্চনত মোক কৈছে কি এৰ পৰা বি লৈকে গৈছে বি ৰ পৰা এ লৈকে আহিছে সো তাৰ মানে ডিসটেন্স সেম যদি ডিসটেন্সটো আমাৰ সেম থাকে ডিসটেন্স ইজ সেম দুটা ক্ষেত্ৰতে ডিসটেন্স সেম এৰ পৰা বি লৈকে যোৱা বি ৰ পৰা এ লৈকে আহা তেতিয়া হলে যদি ডিসটেন্স সেম হয় তাৰ যেটো এভাৰেজ স্পিড হ'ব তাৰ এভাৰেজ স্পিডটো মই কি বুলি কম 2 into speed 1 into speed 2 by speed 1 plus speed 2 বাস এইখিনি কথা তোমালোকে মনত ৰাখিলে হল তো এতিয়া মই এভাৰেজ স্পিড উলিয়াব লাগে ইয়াৰ এভাৰেজ স্পিড মই কিমান পাম 2 into speed 1 কিমান 60 ত গৈছে speed 2 কিমান 90 ত গৈছে বাস 2 into 60 into 90 তলত মই কি লিখিম 60 plus 90 এইখিনি যেতিয়া ক্যালকুলেশন কৰিবা হেইটোৱে তোমাৰ উত্তৰ তো ক্যালকুলেশন কৰা 2 into 60 into 90 divided by 9 से 15 150 बस तो 0 0 काटी दिया 15 रे एतो किमान बार যাব 6 बार যাব 6 6 गुण 37 37 दुगुण किमान 72 72 किलोमीटर पर आवर হৈ যাব তার উত্তর आंसर ऑप्शन नंबर 3 इज द करेक्ट आंसर ফাইন জাস্ট তোমালোকে মনত কি ৰাখিব লাগে যদি হয় আমাৰ ডিসটেন্স সেম থাকে তেতিয়া হলে তাৰ ফৰ্মুলা কি এভাৰেজ স্পিড ইকুৱেল টু 2 ইনটু স্পিড 1 ইনটু স্পিড 2 ডিভাইডেড বাই স্পিড 1 প্লাস স্পিড 2 এইখিনি কথা মনত ৰাখি থৈ দিবা বাস ক্লিয়াৰ নেক্সট কোৱেশ্চন লকে হা কোৱেশ্চন নম্বৰ 4 এই কোৱেশ্চনটো চোৱা এই কোৱেশ্চনটো কৰিবৰ কাৰণে ট্ৰাই কৰা কোৱেশ্চনত কৈছে কি ABC together can complete a piece of work in 10 days এটা টাইম এন্ড ওয়ার্কৰ কোৱেশ্চন তোমালোকে টাইম এন্ড ওয়াৰ্কৰ কোৱেশ্চন এটা নহয় এটা হলো পাবা আৰু পাইপছ এন্ড সিস্টাৰ্ন অত্যন্ত ইম্পৰ্টেন্ট আৰু যদি তোমালোকে বিচাৰা টাইম এন্ড ওয়াৰ্ক আৰু পাইপছ এন্ড সিস্টাৰ্নৰ ওপৰত যেটো কনসেপ্ট ক্লাস আছে সেই কনসেপ্ট ক্লাসটো যদি তোমালোকে বিচাৰা তেন্তে আই উইল ব্ৰিং ইট ওকে কোৱেশ্চন কৰা কি কৈছে A, B and C together can complete a piece of work in 10 days. A, B আৰু C একেলগে কামটো কিমান দিনত কমপ্লিট কৰিব পাৰে
কিমান দিনত 10 দিনত কামটো কমপ্লিট কৰিব পাৰে বুলি কৈছে আৰু B and C together can complete the same work in 25 days B আৰু C যেতিয়া একেলগে কামটো কৰিব তেতিয়া 25 দিনত কামটো কমপ্লিট কৰিব পাৰে find the time taken by A alone to complete the work এতিয়া A অকলে যদি কামটো কৰে এক কিমান দিন লাগিব মোক হেটো সুধিছে এইকেইটা তোমাৰ উত্তৰ কি বাবা কৰিবা কেনেকে চাবা A B C কামটো কিমান দিনত কৰিব পাৰে 10 daysত কৰিব পাৰে বুলি কৈছে আৰু B আৰু C যদি একেলগে কামটো কৰে তেন্তে 25 দিনত কৰিব পাৰে বুলি কৈছে বাস ইহঁতৰ মই এতিয়া উলিয়াইলাম এফিচিয়েন্সি টোটাল ওয়ার্কৰ পৰা এফিচিয়েন্সি উলাই যাব 10 আৰু 25 টোটাল ওয়ার্ক উলিয়াও টোটাল ওয়ার্ক কেনেকৈ উলিয়াই 10 আৰু 25 ৰ মাজত যেটো এলসিএম হ'ব 10 আৰু 25 ৰ মাজত মই এলসিএম পাইছো 50 এইটো মোৰ হৈ গল টোটাল ওয়ার্ক আৰু এইখিনি হৈছে নাম্বাৰ অফ ডেজ আৰু এতিয়া মই এফিচিয়েন্সি উলিয়াব লাগে A + B + C ৰ এফিচিয়েন্সি কিমান 50 টা কাম 10 দিনত কৰে তাৰ মানে এটা এক দিনত কিমান কাম কৰিব 5 টা কাম কৰিব বাস এফিচিয়েন্সি মই কিমান পালো এফিচিয়েন্সি হৈ গল ABC ৰ ইহত তিনিটাৰে আমাৰ এফিচিয়েন্সি 5 আৰু B + C 25 দিন কৰে 25 দিনত 50 টা কাম কৰে এক দিনত কিমান টা কাম কৰিব হেটো এফিচিয়েন্সি 25 * 50 সো B আৰু C এটাৰ মে দুই এফিচিয়েন্সি ৰে কৰে যদি এতিয়া মোক উলিয়াব দিছে যে A কিমান দিনত কামটো কৰিব মোক এইটো উলিয়াব দিছে যদি A অকলে কৰে এতিয়া A এফিচিয়েন্সি কিমান A + B + C ৰ এফিচিয়েন্সি 5 B আৰু C ৰ এফিচিয়েন্সি যদি 2 হয় ইহত দুইটা যেটো ডিফারেন্স থাকিব হেটোৱে তোমাৰ কাৰ এফিচিয়েন্সি A ৰ এফিচিয়েন্সি এতিয়া A ৰ যেটো এফিচিয়েন্সি আছে A ৰ এফিচিয়েন্সি ৰে যেতিয়া মই টোটাল ওয়ার্ক 50 ক মই ডিভাইড কৰি দিম হেটোৱে মোৰ আনসাৰ 50 ক ডিভাইড কৰা কিমান বাবা 3 * 3 20 3 6 * 18 20 3 6 * 18 আৰু তো তাৰ মানে এটো কি হ'ব ৰেকাৰিং হৈ গৈ থাকিব তাৰ মানে মই কিমান পাইছো ইয়াৰ আনসাৰ 16.67 ডেজত কামটো কমপ্লিট কৰিব A যদি অকলে কামটো কৰে অৰ্থাৎ আনসাৰ কিমান আনসাৰ অপচন নাম্বাৰ 1 হৈ যাব ইয়াৰ কারেক্ট আনসার রাইট বুঝি গৈছা বিজুস ঠিক আছে নেক্সট কোয়েশ্চন লকে মুভ কৰো নেক্সট কোয়েশ্চন তো চোৱা ইমান খিনিকে ডান ন নেক্সট কোয়েশ্চন নাম্বার 5 কোয়েশ্চন নাম্বার 5 তো অত্যন্ত ইম্পর্টেন্ট কোয়েশ্চন হয় আৰু এটো এনেকুৱা এটা কনসেপ্ট হয় এই কোয়েশ্চনটো যদি তোমালোকে কনসেপ্টটো বুজি নোপোৱা এই কোয়েশ্চনটো কিন্তু টাচ কৰিব নোৱাৰিবা এইটো এটা স্পিড টাইম ডিসটেন্সৰ এটা ৰেসৰ কোয়েশ্চনটো পঢ়া কোয়েশ্চনটো বুজি চোৱা in a kilometer race A beats B by 25 seconds and B beats C by 15 seconds while A beats C by 200 meter okay fine what is the time taken by B to complete the 1 kilometer race এইখিনি আচ্ছা এই কোয়েশ্চনটো কৰাৰ আগতে মই এটা কথা কৈ আছো যে সাবা আমি এটা কথা জানো D is equal to ST এইটো কথা জানো D is equal to ST আৰু এইখিনিৰ পৰাই মই কি ক'ব পাৰো যে S is equal to D by T বা or মই ক'ব পাৰো যে T is equal to D by S বুলি মই ক'ব পাৰো রাইট সাবা যদি হে এই টাইমটো আমাৰ কনস্ট্যান্ট থাকে টাইমটো যদি সেম হয় তেতিয়া হলে ডিসটেন্স টু স্পিডৰ আমাৰ কি হ'ব ডাইৰেক্টলি প্ৰপৰচনেল টু স্পিড হ'ব যদি হে টাইম সেম থাকে তেন্তে ডিসটেন্স আমাৰ স্পিডৰ কি হয় ডাইৰেক্টলি প্ৰপৰচনেল হয় আৰু যদি ডিসটেন্স তো সেম থাকে ডিসটেন্স যদি সেম থাকে তেতিয়া হলে আমাৰ s তো কি হ'ব স্পিড তো কি হ'ব টিৰ অৰ্থাৎ টাইমৰ ইনভার্সলি প্ৰপৰচনেল হ'ব রাইট নাইবা মই ইয়াতো লিখিব পাৰো টাইম তো আমাৰ কি হ'ব ইনভার্সলি প্ৰপৰচনেল টু স্পিড হ'ব ইমানখিনি কথাটো বুজি পোৱা আমাৰ ফৰ্মুলা কি আমাৰ ফৰ্মুলা হৈছে d = st বুলি আমি জানো যদি আমাৰ টাইম তো কনস্ট্যান্ট থাকে টাইম তো যদি সেম হয় তেতিয়া হলে d তো আমাৰ কি হ'ব s ৰ directly proportional hobo mane distance is directly proportional to speed aru jodi iate distance to jodi amar constant thake ba distance to jodi amar same hoy speed to amar ki hobo time or inversely proportional hobo nai ba time to speed or inversely proportional hobo ei kotha khini ami buji pau aru ei concept or uporote ei gotei question to ami solve koribo lagibo edi ami question to buju ei khini moi atorai diu question to koise ki soa যে ইন এ কিলোমিটার রেস ইন এ কিলোমিটার মানে 1 কিলোমিটার রেস 1 কিলোমিটার রেসত এ বিট বি বাই 25 সেকেন্ড এ বিট কিমানত হারাই 25 সেকেন্ডত হারাই দিয়ে আৰু বি বিট সি বাই 15 সেকেন্ডস আৰু বি এ সি কিমানত হারাই দিয়ে 15 সেকেন্ডত হারাই দিয়ে while এ বিট সি বাই 200 মিটার এ সি কিমানত হারাই দিয়ে 200 মিটাৰত হারাই দিয়ে ইয়াৰ মিনিং তো কি এ বিট সি বাই 200 মিটার মানে
1 কিলোমিটাৰত কিমান মিটাৰ 1 কিলোমিটাৰত আমি জানো 1000 মিটাৰ ৰাইট যেতিয়া এ 1000 মিটাৰ কমপ্লিট কৰিব তেতিয়া হলে এই সেই সময়ত সেই সেম টাইমত সি এ কিমান কিলোমিটাৰ পিছত থাকে 200 মিটাৰ পিছত থাকে বুলি কৈছে অৰ্থাৎ সি এ কিমান অতিক্ৰম কৰিব সি এ 800 মিটাৰ অতিক্ৰম কৰিব বুজি পালা এটা সময়ত যেতিয়া এ 1000 মিটাৰ কমপ্লিট কৰিব তেতিয়া হলে সি এ সেই সেম টাইমত কিমান যাব 800 মিটাৰ যাব 200 মিটাৰ পিছত থাকিব বুলি কৈছে বাস What is the time taken by B to complete the 1 kilometer race? এতিয়া আমাক সুধিছে যে বি এ কিমান সময়ত 1 কিলোমিটাৰ ৰেস কমপ্লিট কৰিব সুধিছে বিৰ টাইমটো কিমান মানে 1000 মিটাৰ যাওঁতে বি কিমান সময় লাগিব এই কোৱেশ্চনটো সুধিছে বুজিছা ওকে এতিয়া আমি কোৱেশ্চনটো কৰিম কোৱেশ্চনটো মই কেনেকৈ কৰিম চাই যাবা ইনে কিলোমিটাৰ 1 কিলোমিটাৰত মই 1000 মিটাৰ বুলি মই জানো 1000 মিটাৰটো মই লিখি থৈ দিছো 1000 মিটাৰ a bit b by 25 সেকেন্ড আচ্ছা a কিমান সময় a bit b by 25 সেকেন্ড মানে মই টাইমৰ যদি a আৰু b ৰ মাজত যদি মই টাইমৰ ৰেশিওটো বনাও এইটো টাইমৰ ৰেশিও হা আমাক কি বুলি কৈছে a bit b by 25 সেকেন্ড মানে এক যদি t সময় লাগে b কিমান সময় লাগিব b লাগিব 25 সেকেন্ড বেছি লাগিব Right? B আমাৰ 25 সেকেন্ড বেছি লাগিব কাৰণ A 25 সেকেন্ড আগত গৈ আছে আৰু কৈছে B বিট C বাই 15 সেকেন্ড B বিট C বাই 15 সেকেন্ড মানে B আৰু C ৰ মাজৰ যিটো টাইমৰ ৰেশিও পাম সেই টাইমৰ ৰেশিওটো মই কিমান পাম চাবা তাক 15 সেকেন্ড বেছি লাগে C কাটকে বিটকে অৰ্থাৎ T plus 25 আমাৰ কাৰ B ৰ ভ্যালু B ৰ টাইম সো 25 ৰ লগত যদি মই 15 টো যোগ কৰি দিম 25 15 40 তো তাৰ মানে ইয়াক কিমান লাগিব T plus 40 seconds লাগিব right তো তাৰ মানে আমাক দিছে A আৰু C ৰ মাজত কম্পাৰিজন দিছে তাহাঁতৰ ডিসটেন্সৰ তো T আৰু C ৰ মাজত আমাৰ টাইমৰ যেটো ডিফাৰেন্স টাইমৰ ডিফাৰেন্সটো কিমান এক যদি T টাইম লাগে C তোমাৰ 40 সেকেন্ড বেছি লাগিব অৰ্থাৎ A আৰু C ৰ মাজৰ যেটো টাইমৰ ডিফাৰেন্স হেটো আমাৰ কিমান 40 সেকেন্ডৰ টাইমৰ ডিফাৰেন্স মই পাই আছো কাৰ মাজত A আৰু C ৰ মাজত ৰাইট আচ্ছা এতিয়া মোক কোৱেশ্চনটোত কৈছে A বিট C বাই 200 মিটাৰ অৰ্থাৎ A বিট কৰে কিমানত বিট কৰে 200 মিটাৰত বিট কৰে মানে সেই সেম টাইমত যেতিয়া A 1000 মিটাৰ যাব A যেতিয়া 1000 মিটাৰ যাব তেতিয়া হলে A কিমান সৰি BC এ কিমান যাব এইটো B নহয় হা C এ কিমান যাব C এ 200 মিটাৰ পিছত থাকিব মানে 800 মিটাৰ যাব 800 মিটাৰ সো লিখা 800 মিটাৰ So, এইটো আমাৰ ডিসটেন্স হা A আৰু B ৰ মাজত ডিসটেন্সৰ ৰেশিও 0 0 কাটি দিলো 2 এৰে 5 বাৰ আৰু 2 এৰে 5 বাৰ আৰু 2 এৰে তোমাৰ কিমান বাৰ 4 বাৰ তো A আৰু C ৰ মাজত মোৰ ডিসটেন্সৰ যেটো ৰেশিও থাকিল হেটো কিমান 5:4 থাকিল এতিয়া চাবা আমাৰ দিছে ইয়াতে 40 সেকেন্ড ইয়াতে মই ডিসটেন্সে পাইছো ইয়াক এই যেটো ৰেশিও আছে A আৰু C ৰ মাজৰ যেটো ৰেশিও A আৰু C ৰ মাজৰ ৰেশিওটো আমি টাইমলৈকে কনভাৰ্ট কৰিম কেনেকৈ চাবা A 1000 মিটাৰ যেতিয়া যাব 1000 মিটাৰ 1000 মিটাৰ যেতিয়া হি গৈ পাব সি সেই সময়ত সেই সেম টাইমত 800 মিটাৰ যাব তাৰ মানে সময়টো সেম A আৰু C ৰ মাজত যেটো সময় সেম থাকিলে মই কি বুলি কৈছো সময়টো যদি সেম থাকে টাইমটো যদি সেম থাকে ডিসটেন্স ইজ ডাইৰেক্টলি প্ৰপৰচনেল টু স্পিড অৰ্থাৎ এইটো আমাৰ 5 ইউনিট স্পিডৰ আৰু এইটো 4 ইউনিট মই স্পিডৰ ৰেশিও মই পাই গলো 5:4 ইউনিট যদি স্পিড 5:4 থাকে তেতিয়া হলে মই টাইম কি পাও ডিসটেন্স যদি সেম থাকে তেতিয়া হলে টাইম আমাৰ কি হয় ইনভার্সলি প্ৰপৰচনেল টু স্পিড হয় অৰ্থাৎ স্পিড যদি মোৰ এৰ 5:4 আছে টাইম আমাৰ কিমান লাগিব 4:5 ইনভার্সলি প্ৰপৰচনেল বাস ইয়াতে মই লিখি থৈ দিছো টাইম ইজ ইনভার্সলি প্ৰপৰচনেল টু s বুজি পালা ইমান কিনলৈকে এতিয়া মোক কি কৈছে টাইম মই পালো T আৰু সৰি A আৰু C ৰ মাজৰ টাইমৰ ৰেশিও কিমান 4:5 ইহঁতৰ ডিফাৰেন্সটো কিমান 1 A আৰু C ৰ মাজৰ টাইমৰ ডিফাৰেন্স কিমান ইউনিট পাইছো 1 ইউনিট পাইছো একচুয়াল টাইমৰ ডিফাৰেন্স কিমান 40 সেকেন্ড তো তাৰ মানে 1 ইউনিটৰ ভ্যালুটো মোৰ কিমান হ'ব 40 সেকেন্ডৰ সমান বুলি মই কম ৰাইট মোক এতিয়া এৰ টাইমটো মই লওঁ এৰ টাইম কিমান 4 ইউনিট তো 4 ইউনিটৰ ভ্যালুটো মোৰ কিমান হ'ব 4 ইউনিটৰ ভ্যালুটো 4 4 গুণ 16 160 সেকেন্ড হ'ব বাস 1 ইউনিটৰ ভ্যালু যদি 40 4 ইউনিটৰ ভ্যালুটো তোমাৰ কিমান 160 ইউনিট এতিয়া মোক কি লাগে মোক B ৰ টাইম লাগে
What is the time taken by B to complete the 1 kilometer race? Hey, 1000 meter race to jabor karone B kiman samoy lagibo? To B samoy to soa B kiman samoy lagisil? T plus 25 seconds lagisil. Air ami time to palo 160 second lage. গটিকে B কিমান টাইম লাগিব 160 ৰ লগত আমি 25 টো যোগ কৰি দিম এই 160 ৰ লগত 25 যোগ কৰি দিলো ইমান সেকেন্ড লাগিব অৰ্থাৎ 185 seconds লাগিব বাস এইটোৱে তোমাৰ আনসাৰ কিমান সেকেন্ড 185 সেকেন্ড লাগিব কিন্তু আমাৰ টাইমটো কিহত দিয়া আছে অপচন মিনিটত দিয়া আছে সো মিনিটত কনভার্ট কৰা তো 60 সেকেন্ডত 1 মিনিট 6 3 গুণ 18 অৰ্থাৎ 180 সেকেন্ডত 180 সেকেন্ড মই ইয়া ভাঙিব পাৰো ন 180 সেকেন্ড আৰু মই 5 সেকেন্ড বুলি মই ভাঙিব পাৰো তো 180 সেকেন্ড মানে কিমান 3 মিনিট আৰু এটো 5 সেকেন্ড তো তাৰ মানে আনসাৰ এইটোৱে 3 মিনিট 5 সেকেন্ড লাগিব বিগ কমপ্লিট কৰিবৰ কাৰণে আনসাৰ কোনটো চোৱা 3 মিনিট 25 সেকেন্ড অপচন নাম্বাৰ 1 অপচন নাম্বাৰ 1 ত আছে 3 মিনিট 5 সেকেন্ড এইটোৱে হ'ব ইয়াৰ কাৰেক্ট আনসাৰ বুজি পাইছা নে নাই পোৱা এবাৰ কৈ দিয়া ক্লিয়াৰলি এইটো হৈ গল ৰেসৰ কোৱেশ্চন আৰু এই যেটো কোৱেশ্চন ৰেসৰ এই টাইপৰ কোৱেশ্চন অত্যন্ত ইম্পৰ্টেন্ট কোৱেশ্চন মই একদম হ্যাশট্যাগ মাৰ্ক কৰি দিছো ট্ৰিপল হ্যাশট্যাগ দি দিছো ইমানে ইম্পৰ্টেন্ট ফাইন যি কোনো কম্পিটিটিভ এক্সামৰ কাৰণে বেংক হোক এসএসসি হোক এনটিপিসি হোক যি কিন হোক কিয় অত্যন্ত ইম্পৰ্টেন্ট কোৱেশ্চন টাইম এন্ড ডিসটেন্সৰ এই ৰেসৰ কোৱেশ্চনটো ক্লিয়াৰ এভৰিওয়ান নেক্সট কোৱেশ্চনলৈকে মুভ কৰা নেক্সট কোৱেশ্চনটো চোৱা আচ্ছা এইখিনতে এটা ইনফৰমেশন দি দিছো যে ইসিসি পিও 2025 ৰ নোটিফিকেশনটো ওলাইছে তো ইয়াতে 20 নৱেম্বৰৰ পৰা আমাৰ এই ব্যাচটো স্টাৰ্ট হৈ আছে আৰু ইয়াৰ এক্সাম কেতিয়া ইয়াৰ এক্সাম হৈছে 11 জানুৱাৰী মাহত হ'ব নেক্সট ইয়াৰ আৰু এই এক্সামটো প্ৰত্যেককে দিব লাগিব আৰু যদি তোমালোকে প্ৰিপাৰেচন কৰিব বিচাৰা কোৱান্ট ৰিজনিং ইংলিশ জেনেৰেল গোটেইখিনিৰ তো 20 তাৰিখৰ পৰা আমি এটা ব্যাচ লঞ্চ কৰি আছো এই ব্যাচটো তোমালোকে ল'ব পাৰা কোড ইউজ কৰিবা Y976 ম্যাক্সিমাম ডিসকাউন্ট পাই যাবা ঠিক আছে আৰু এইটো তোমালোকে নাভাবিবা যে ইয়াৰ সিলেবাস বেলেগ বা এক্সাম প্যাটাৰ্ন বিলাক সব একে বেংকত জি লাগে হেয়াই আহিব ইয়াতে IBPS ত জি লাগে হেয়াই আহিব ইয়াতে মেইনস প্ৰিলিমছৰ কোনো খেল নাই ইয়াতে মাত্ৰ এটা সিঙ্গেল এক্সাম হ'ব গৈ আছে সো গোল্ডেন চান্স গাইজ সো সেই কাৰণে তোমালোকে যদি ইচ্ছা কৰা তেন্তে এই ব্যাচটো তোমালোকে ল'ব পাৰা 20 তাৰিখৰ পৰা আমি ব্যাচ স্টাৰ্ট কৰি আছো ঠিক আছে নেক্সট কোৱেশ্চন এই কোৱেশ্চনটো আনসাৰ দিয়া কৈছে কি কোৱেশ্চনটোত চোৱা ভালকে পঢ়ি লোৱা দেই কোৱেশ্চনটো যদি ভালকে নপঢ়া যদি কোৱেশ্চনটোৰ আন্ডাৰষ্টেণ্ডিং নাথাকে কেতিয়াও কৰিব নোৱাৰা কোৱেশ্চন ইন আ কলেজ 40% of the students participated in science fair okay fine 25% participated in sports okay ঠিক আছে and the remaining participated in cultural event okay fine এখন কলেজত 40% স্টুডেন্টে কিহত পাৰ্টিসিপেট কৰে সায়েন্স ফেয়াৰত পাৰ্টিসিপেট কৰে 25% কিহত পাৰ্টিসিপেট কৰে স্পোর্টছত পাৰ্টিসিপেট কৰে আৰু বাকি যিখিনি থাকি গল সেই বাকি থকা ৰিমেইনিং স্টুডেন্ট খিনিয়ে কালচাৰেল ইভেন্টত পাৰ্টিসিপেট কৰে নেক্সট যদি if 315 student participated in cultural event যদি 315 জন স্টুডেন্টে কালচাৰেল ইভেন্টত participate কৰে তেতিয়া আমাক উলিয়াব দিছে find the difference between the number of students who participated in science fair and sports fair science fair আৰু sports fair ৰ মাজত আমাক ডিফাৰেন্স টো উলিয়াব দিছে যদি আমাক কি দিয়া আছে 315 student participated in cultural event যদি 315 জন স্টুডেন্টে কালচাৰেল ইভেন্টত পাৰ্টিসিপেট কৰে তেতিয়া হলে সায়েন্স ফেয়াৰ আৰু স্পোর্টছৰ মাজত ডিফাৰেন্স টো কিমান হ'ব উলিয়াব দিছে কৰিবা কেনেকে কৰিবা এতিয়া চোৱা ইয়াতে x ধৰাৰ 100% ধৰাৰ কোনো দৰকাৰ নাই আমাক কৈছে যে 40% স্টুডেন্টে কিহত পাৰ্টিসিপেট কৰে সায়েন্স ফেয়াৰত পাৰ্টিসিপেট কৰে ঠিক আছে সায়েন্স বুলি মই লিখি দিলো সায়েন্সত পাৰ্টিসিপেট কৰে কিমান জনে 40% সায়েন্সত পাৰ্টিসিপেট কৰে 25% পাৰ্টিসিপেট কৰে কিহত স্পোর্টছত কিমান স্পোর্টছত কিমান স্পোর্টত 25% পাৰ্টিসিপেট কৰে কিহত স্পোর্টছত and the remaining cultural event so remaining a cultural বুলি লিখি দিলো cultural event remaining বাকি টকাখিনি 40% আৰু 25% গল বাকি কিমান থাকিল 1 ৰ পৰা 40 20 60 আৰু 5 75 65 100 ৰ 65 সায়েন্স আৰু স্পোর্টছত গৈ আছে বাকি থাকিল কিমান 35% বাকি 35%
35% ক'ত পাৰ্টিচিপেট কৰিব কালচাৰেল ইভেন্টত পাৰ্টিচিপেট কৰিব বাস ইমানখিনি দিছে এতিয়া মই কৈছে কন্ডিশন যে 315 ষ্টুডেন্ট পাৰ্টিচিপেটেড ইন কালচাৰেল ইভেন্ট তাৰ মানে কালচাৰ 35% ৰ ভ্যালু তো কিমান 315 তো কিহৰ ভ্যালু 35% ৰ ভ্যালু যদি কালচাৰেল ইভেন্টত 315 এ আমাৰ পাৰ্টিচিপেট কৰে তেনে ফাইন্ড দা ডিফাৰেন্স বিটুইন দা নাম্বাৰ অফ ষ্টুডেন্ট পাৰ্টিচিপেট সায়েন্স ফেয়াৰ এণ্ড স্পৰ্টছ সায়েন্স আৰু স্পৰ্টছৰ মাজৰ যিটো ডিফাৰেন্স আছে মাজৰ ডিফাৰেন্স 40 25 কিমান 15% এই 15% ৰ ভ্যালু তো তোমাৰ কিমান এটা কেনেকৈ কৰিম 35% ৰ ভ্যালু যদি 315 হয় 1% ৰ ভ্যালু তো কিমান 9 5 গুণ 45 9 3 গুণ 27 27 3 27 4 ঠিক আছে সো তাৰ মানে 9 ইউনিট হল সো 1% ৰ ভ্যালু তো কিমান 9 ৰ সমান আমাৰ উলিয়াব কিমান দিছে 15% তো 15% ৰ ভ্যালু তো তোমাৰ কিমান হ'ব 15 9 কিমান 135 সো আনসাৰ কিমান 135 হৈ যাব ইয়াৰ কারেক্ট আনসাৰ অপশন নাম্বাৰ 2 ইজ দা রাইট আনসাৰ তো তাৰ মানে 135 জন ষ্টুডেন্টে আমাৰ সায়েন্স আৰু স্পৰ্টছৰ মাজৰ ডিফাৰেন্স তো মই পাওঁ 135 রাইট আনসাৰ ক্লিয়াৰ ইমানখিনিলৈকে বুজি পাইছা প্ৰত্যেকে ঠিক আছে চলো নেক্সট কোয়েশ্চন লকে হ্যাঁ নেক্সট কোয়েশ্চন নাম্বার 7 কোয়েশ্চন নাম্বার 7 সোয়া কি কইছে কোয়েশ্চন নাম্বার 7 A started a business with an investment of rupees 2400 and after 3 months B joined with an investment of rupees X. At the end of the year, the profit share of A to B is 2:1 respectively. Find X. X or value to tumi uliabo lage. Eto eta partnership or question. Ekdom easy. Ama koise ki A started business. A business start korise kiman tokare 2400 ere A start korise. After 3 months B joined an investment of rupees X. So B join korile kiman toka dise X toka dise. Ketia after 3 months 3 মাহ পিছত at the end of the year profit share 2:1 A আৰু B এক বছৰ পিছত 2:1 তাৰ মানে ইয়াৰ মিনিং তো হৈছে A কিমান দিন কাম তো কৰিব A বিজনেস তত 12 মাহ আছে এক বছৰ গোটেই আছে আৰু B 3 মাহ পিছত জয়েন কৰিছে মানে 12 ৰ পৰা 3 মাহই কাম নকৰে 3 মাহ পিছত জয়েন কৰিছে 12 ৰ পৰা 3 যদি বিয়োগ কৰি দিয়া 9 মাহ সো তাৰ মানে ফাইন টোটাল B কিমান দিন কিমান মাহ কাম কৰিছে 9 মান্থস কাম কৰিছে বাস তো এইখিনি মই এতিয়া কৰিব লাগে ঠিক আছে ইয়াৰে যেটা প্রফিট শেয়ার দিছে A আৰু B 2:1 তাৰ মানে এইখিনি যদি মই ৰেশিও উলিয়াই লওঁ ৰেশিওটো মই কিমান পাম 3 3 0 3 ৰে 4 0 3 ৰে এটো 8 বাৰ হ'ব 8 4 গুণ 32 3200 X সো গটিকে মই কি বুলি লিখিব পাৰো সোৱা 3200 তো ডিভাইডেড বাই X ইজ ইকুৱেল টু 2/1 বুলি মই লিখিব পাৰো কাৰণ A আৰু B ৰ যেটো প্ৰফিট শেয়াৰ আছে হেটো কিমান বুলি কৈছে 2:1 বুলি কৈছে ৰাইট তো এতিয়া আমাৰ আনসাৰ কিমান হ'ব 2 ৰে কাটিব পাৰো কিমান 16 2 গুণ 32 X ৰ ভ্যালু কিমান X ৰ ভ্যালু মই কিমান পালো 1600 পালো তো আনসাৰ এইটোৱে ফাইন্ড X X কিমান 1600 আনসাৰ অপশন নাম্বাৰ 1 ইজ দা কারেক্ট আনসাৰ রাইট 1 হৈ যাব ইয়াৰ রাইট আনসাৰ 1600 নেক্সট কোয়েশ্চন হ্যাঁ নেক্সট কোয়েশ্চন তো আমাৰ কি এটা DI question ভালকে পঢ়ি লোৱা নেক্সট কোয়েশ্চন তো কৈছে কি The line graph given below shows the number of people visiting in 4 different mall A B C D চাৰিটা মল আছে A B C D চাৰিটা মলত নাম্বাৰ অফ পিপলে ভিজিট কৰিছে এটো এটা আমাৰ লাইন গ্ৰাফ দি দিছে ঠিক আছে এটা চাবা মই লাইন গ্ৰাফ কৰাৰ কেনেকৈ কৰে মই তাৰিকাটো কৈ আছো ইয়াতে কেইডাল মান আমাৰ লাইন আছে এই লাইনত আমাৰ এইকেইটা এটো A বুজাইছে এটো B বুজাইছে এটো C বুজাইছে D বুজাইছে প্ৰত্যেকটা লাইনৰ ভ্যালু কিমান মই হেটো কৈ আছো 40 আৰু 200 ৰ মাজত আমাৰ ডিফাৰেন্স কিমান 40 ইহাতৰ মাজত ডিফাৰেন্স মই যদি চাও 40 গোটেই কেইটাত মোৰ ডিফাৰেন্স কিমান গোটেই বিলাকতে মোৰ ডিফাৰেন্স 40 40 40 মই পাইছো ৰাইট তো এই লাইন কেইডাল আছে চোৱা তলৰ পৰা যদি স্টাৰ্ট কৰো এডাল দুডাল তাৰ মানে দুডাল লাইন আছে সো দুডালক এই দুডাল লাইনেৰে দুয়েৰে যদি মই 40 হৰণ কৰি দিও কিমান বাৰ যাব 20 যাব সো তাৰ মানে এডাল লাইনৰ ভ্যালু কিমান 20 লাইন এডালৰ ভ্যালু তো 20 তাৰ মানে এইডাল যদি 200 হয় এইডাল যদি 200 হয় এইডাল 220 আৰু এইডাল 240 সো 20 20 20 20 কে বাঢ়ি বাঢ়ি গৈ আছে বাস এইখনে গ্ৰাফ দিছে এটা কোয়েশ্চন চাব লাগে কোয়েশ্চন নাম্বাৰ 8 কোয়েশ্চন নাম্বাৰ 8 ত কি কৈছে সোৱা The ratio of the male to female visitor in C is 3:1 C মলটোত তোমাৰ কিমান
মেল আৰু ফিমেলৰ যেটো ৰেশিও আছে এটা 3:1 বুলি কৈছে ফাইন্ড দা মেল ভিজিটৰ ইন সি সিট আমাৰ মেল ভিজিটৰ কিমান আমাক উলিয়াব দিছে এইটো সিট তোমাৰ এইটো নাম্বাৰ অফ পিপল কিমান এই আস্তালে কোনটো 280 আমাৰ বুজাইছে তাৰ মানে সিট টোটাল নাম্বাৰ অফ ভিজিটৰ কিমান 280 ইয়াতে মেল আৰু ফিমেল মেল আৰু ফিমেল কিমান মেল আৰু ফিমেলৰ ৰেশিও দিয়া আছে 3:1 সো এইটো 3 আৰু এইটো 1 right মেল আৰু ফিমেলৰ ৰেশিও কিমান 3:1 মোক কৈছে তো টোটাল নাম্বাৰ যদি আমাৰ 280 হয় ৰেশিও যদি 3:1 তাৰ মানে 3 কে কিমান হ'ব 4 ইউনিটৰ ভ্যালুটো 280 যদি 4 ইউনিটৰ ভ্যালুটো 280 হয় 4 ৰে তুমি হৰণ কৰি দিয়া 7 4 গুণ 28 70 আমাক কি উলিয়াব দিছে ফাইন্ড দা মেল ভিজিটৰ ইন সি মেল কিমান মেল আছে 3 ইউনিটৰ ভ্যালুটো কিমান হ'ব 7 3 গুণ 21 সো তাৰ মানে 210 বাস 210 হৈ যাব ইয়াৰ আনসাৰ নাই বা তোমালোকে এনেকেও কৰিব পাৰা টোটাল নাম্বাৰ অফ মেল ভিজিটৰ কিমান আছে টোটাল নাম্বাৰ কেনেকৈ কৰিব মই ইংটো চেঞ্জ কৰি দিছো টোটাল নাম্বাৰ অফ মেল ভিজিটৰ 3 আউট অফ টোটাল 3 একে 4 3/4 এইটোৱে উলিয়াব দিছে টোটাল নাম্বাৰ কিমান 280 এইটো উলা 4 দে কিমান যাব 7 4 গুণ 28 70 সো 3 আৰু 7 যদি আমি মাল্টিপ্লাই কৰি দিম 221 পাম আৰু আনসাৰ কিমান 210 তুমি এনেকেও কৰিব পাৰা যেনেকৈ কৰা নেক্সট 210 is the correct answer মৌসুমী next question এই কোৱেশ্চনটো চোৱা এই কোৱেশ্চনত কি কৈছে নাম্বাৰ অফ পিপল এখন আমাৰ গ্ৰাফখন দিছে কোৱেশ্চন নম্বৰ 9 ৰেশিও অফ পিপল ভিজিটিং মল ডি টু মল ই ইজ 4:5 ডি আৰু ইৰ কথা কৈছে কিন্তু ইয়াতে তো আমাৰ ই নাই ঠিক আছে আমি ডি আৰু ইৰ ৰেশিওটো উলিয়াও ডি আৰু মল ডি আৰু ইট ৰেশিও কিমান দিছে কিমান পিপলে ভিজিট কৰিছে 4:5 বুলি আমাক কৈছে 4:5 মই লিখি ললো ঠিক আছে এতিয়া আমাক উলিয়াব দিছে কি find the difference between people visiting mall E and mall A mall E আৰু mall A এর মাজত difference উলিয়াব দিছে total number E minus A আমাক উলিয়াব দিছে E is equal to what বুলি আমাক সুধিছে কিন্তু E আমি total number of people তো আমি উলিয়াব লাগিব কেনেকৈ উলিয়াবা আমি তাৰ কাৰণে D আৰু E এর মাজত আমাক এটা ৰিলেচন দিছে ৰেশিও 4:5 D কিমান ভিজিট কৰিছে চোৱা ডিট নাম্বাৰ অফ ভিজিটৰ কিমান ডিট নাম্বাৰ অফ ভিজিটৰ এইটো এই দলৰ ভ্যালুটো 400 আৰু 20 তাৰ মানে এইটো কিমান 420 সো 4 ইউনিটৰ ভ্যালুটো কিমান 420 1 ইউনিটৰ ভ্যালুটো কিমান হ'ব তোমাৰ 4 গুণ 4 5 4 5 গুণ 20 এই 5 ইউনিটটো তোমাৰ ইৰ কথা সরি ইৰ নাম্বাৰ অফ পিপল 5 ইউনিটৰ ভ্যালু কিমান 5 5 গুণ 25 5 2 50 52 52 525 রাইট সো তাৰ মানে ইট আমাৰ total number of people আমাৰ কিমান আছে ইট আমাৰ total number of people বা ভিজিটৰ 525 আছে মাইনাস এ কিমান এট কিমান আছে স্যার 220 ইয়াৰ আমাৰ ডিফাৰেন্সটো উলিয়াব লাগে 503 সো তাৰ মানে আনসাৰ মই কিমান পাইছো 305 হৈ যাব ইয়াৰ কারেক্ট আনসাৰ অপশন নাম্বার ই ইজ দা রাইট আনসার ফাইন ইমান খিনিলৈকে বুজি পাইছা ক্লিয়াৰ এভৰিওয়ান মৌসুমী বুজিলা ইমান খিনিলৈকে আমি কি পাইছো 305 হৈ যাব ইয়াৰ আনসাৰ ভিজিটৰ ই আৰু ভিজিটৰ এ কিমান 525 ৰ পৰা জাস্ট 220 টো মাইনাস কৰি আমাৰ ডিফাৰেন্স ল'ব দিছে এইটোই আমাৰ আনসাৰ yes ঠিক আছে নেক্সট এইটো এই কোৱেশ্চনটো কোৱেশ্চন নম্বৰ 10 ফাইন্ড দা এভাৰেজ অফ টোটাল পিপল ভিজিটিং এবিসি এইটো আৰু কৰি থাকাৰ কোনো দৰকাৰ নাই এইটো মই দিছো তোমালোকৰ কাৰণে হোমৱৰ্ক এই কোৱেশ্চনটো তোমালোকে ঘৰত কৰিবা আৰু মোক কমেন্ট সেকশনত জনাবা যে ইয়াৰ আনসাৰ তোমালোকে কি পোৱা নেক্সট কোৱেশ্চনলৈকে আহা নেক্সট কোৱেশ্চন আচ্ছা এইখিনিতে মই তোমালোকক জনাই দিছো যে ইসিজিসি পিও আৰু পাঞ্জাব নেশনাল বেংকৰ যেটো এলবিও এই দুয়োটা বেটছে আমাৰ স্টার্ট হৈ আছে কেতিয়াৰ পৰা 20 নৱেম্বৰৰ পৰা এই দুইটা বেচ স্টার্ট হৈ আছে আৰু দুইটা বেচৰে আমাৰ এক্সাম হ'ব গৈ আছে ডিসেম্বৰ জানুৱাৰীত তো প্ৰত্যেকৰে প্ৰিপাৰেচন কৰা দৰকাৰ আৰু এই বেচ লবৰ কাৰণে Y976 এই কোডটো ইউজ কৰিবা ম্যাক্সিমাম ডিসকাউন্ট পাই যাবা দুইটা বেচ চাই লোৱা ইসিজিসি পিও আৰু পাঞ্জাব নেশনাল বেংকৰ লোকেল বেংক অফিচাৰৰ কাৰণে ঠিক আছে কেতিয়া দুইটা 20 তাৰিখৰ পৰা স্টার্ট হৈ আছে তাৰোপৰি এইটো এটা অফলাইন বেচ হয় বেংক এসএসসি আৰু ৰেলৱেৰ কাৰণে এই বেচটো অলৰেডি স্টার্ট হৈ গৈছে 3 নৱেম্বৰৰ পৰা আৰু যদিহে কোনোবাই বিচাৰা যে এই বেচটোত এনৰোল কৰিবৰ কাৰণে তোমালোকে মোস্ট ওয়েলকাম আহিব পাৰা এই বেচটো জয়েন কৰিব পাৰা এইটো আমাৰ এটা সেন্ট্রাল গভৰ্ণমেন্টৰ বেচ হয় ইয়াতে বেংক এসএসসি আৰু ৰেলৱে এই তিনিওটা এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰোৱা হয়
ইয়াতে তোমালোকে সুবিধা কি পাবা ৰেকৰ্ডেড ভিডিঅ'জো পাই যাবা অফলাইন ক্লাছটো পাবাই এইটো এটা অফলাইন বেচ হয় সো তোমালোকে ৰেকৰ্ডেড ভিডিঅ'জটো পাবাই তাৰোপৰি তোমালোকে অনলাইন ক্লাছেজো মানে অনলাইন এক্সেসও পাই যাবা অফলাইন ক্লাছেছটো পাবাই তাৰোপৰি মক টেষ্ট পাবা আৰু বুক কিট টোটেল এই যদি গোটেই পেকেজটো লোৱা কম্বো পেকেজ তেতিয়াহলে তোমালোকে টোটেল 15খন বুক পাবা ম্যাথছ ৰিজনিং ইংলিশ জিএ জিকে গোটেই বিলাকৰ কাৰণে আৰু ই বুকছৰো সুবিধা আছে যদি তোমালোকে বিচাৰা তেন্তে লব পাৰা সুপাৰ 50 অফলাইন বেচ 2.0 যদি তোমালোকক কিবা বেচ ইনফৰমেশন দৰকাৰ তেন্তে এই যেটো ফোন নাম্বাৰ আছে 0813004327 এই ফোন নম্বৰত ফোন কৰি পেলাই তোমালোকে ইনফৰমেশন লব পাৰা যিকোনো এডমিশন ৰিলেটেড কোৱেৰিজ হোক নাইবা বেচ ইনফৰমেশন হোক ফাইন আচ্ছা তো আজিৰ কাৰণে ইমানতে ৰাখিছো ক্লাছটো যদি ভাল লাগিছে তেন্তে শেয়াৰ কৰিবা লাইক কৰিবা আৰু যদি কাৰোবাৰ কিবা ডাউট থাকি গৈছে কমেন্ট কৰিবা নাপাহৰিবা কমেন্টত লিখিবা আৰু এটা কথা কনসেপ্ট ভিডিও যিখিনি আছে পাৰ্সেন্টেজ ৰেশিও প্ৰপৰশন কম্পাউণ্ড সিম্পল ইন্টাৰেষ্ট সেই গোটেইখিনি প্লেলিষ্টত আছে তোমালোকে IBPS RRB বাই চাণক্য স্যাৰ এইটোত তুমি প্লেলিষ্টখন চোৱা প্লেলিষ্টত গোটেই বিলাক ক্লাसेस তোমালোকে পাই যাবা ফাইন আৰু যি নতুনকে চাই আছা প্ৰত্যেককে ডু সাবস্ক্ৰাইব দ্য চেনেল সো আজিৰ কাৰণে ইমানতে এৰিছো Thank you so much. ভালকে পঢ়াওনা কৰা প্ৰ্যাকটিছ কৰা এক্সামলৈকে বেছি দিন নাই তোমালোকে যদি ইচ্ছা কৰা ব্যাচ বিলাক লৈ পেলাই প্ৰিপাৰেচন কৰিব পাৰা তেতিয়াহলে তোমালোকৰ কাৰণে বেছি সুবিধা হ'ব আৰু যদি কাৰোবাৰ কিবা অসুবিধা থাকে তেন্তে মোক জনাবা কমেন্ট সেকশনত আৰু এই যিখন PDF খন মই টেলিগ্ৰামত পাই যাবা মই টেলিগ্ৰাম লিংকটো ইয়াতে ডেসক্ৰিপচনত দিয়া আছে Quant Aptitude উইথ চাণক্য স্যাৰ বুলি তাত যাবা তাত গৈ পেলাই তোমালোকে ডাউট সুধিব পাৰা যদি কিবা ইনফৰমেশন দৰকাৰ তেন্তে তোমালোকে তাতো সুধিব পাৰা ফাইন তো আজিৰ কাৰণে ইমানতে এৰিছো থ্যাংক ইউ সো মাচ